নমস্কাৰ। এটা বিশেষ দিনত এজন বিশেষ ব্যক্তিৰ কাষত উপস্থিত আছোঁ, গোলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সুযোগ্য পুত্ৰ পৃথীৰাজ ৰাভা। তেওঁ বিধায়ক, কিন্তু আজি বিধায়ক হিচাপে নহয়, গোলাগুৰুৰ পুত্ৰ হিচাপে তেওঁৰ লগত দুটামান কথা পাতিবৰ কাৰণে উপস্থিত হৈছোঁ। গোটেই অসমৰ ৰাইজে বা প্ৰতিগৰাকী অসমীয়াই গোলাগুৰুক যিখিনি সৃষ্টি আজি আছে পূজা কৰে, সেইখিনি পুত্ৰ হিচাপে আপোনাক কেনেকুৱা লাগে সেই মুহূৰ্তত? এটা সময়ত বিষ্ণুবাবা মোৰ দেউতা আছিলে, ল'ৰালি কালত, শৈশৱত বা শিশু অৱস্থাত। লাহে লাহে সময় যিমান বাগৰি হৈ আহিছে, এতিয়া বিষ্ণুপ্ৰসাদ ৰাভা অকল মোৰ দেউতা নহয়, অসমৰ ৰাইজে বিষ্ণুপ্ৰসাদ ৰাভাক যিদৰে ভাবে, মই বিষ্ণুপ্ৰসাদ ৰাভাক সেইদৰে ভাবি আহিছোঁ। অকল পুত্ৰ বুলি নহয়, এজন অসমৰ এটা সময়ত যুৱক আছিলোঁ, এতিয়া জ্যেষ্ঠ হ'ব ধৰিছোঁ। যিধৰণে ৰাইজে ভাবে, মই সেইধৰণে ভাবোঁ, আৰু বিষ্ণুবাবাক সেইদৰে মই অধ্যয়ন কৰোঁ, ক্ষমা কৰোঁ, শ্ৰদ্ধা জনাওঁ। তথাপি পুত্ৰ হিচাপে কম বেলেগ কিবা এটা পুত্ৰ থাকে। আছে, থাকিব, এইটো পুত্ৰ থাকিবই, মোৰ এইটো পুত্ৰ থাকিব। দ্বিতীয়ত এটা কথা সোধো, খুব কম সময় লৈছোঁ। কলাগুৰুগৰাকী যি সৃষ্টিৰ আজি সন্মানিটোৰ পৰা বৃদ্ধগৰাকীলৈকে পূজা কৰে, এইখিনি কথা ক'লোঁ। বৰ্তমান সময়ত কলাগুৰু আপোনাৰ পুত্ৰ হিচাপে বা ঘৰখনৰ এজন সদস্য হিচাপে আপোনাৰ কোনোবাখিনিত ক্ষোভ থাকি যায় নেকি, যে কলাগুৰুগৰাকীৰ ক্ষেত্ৰত চৰকাৰে হওক বা ৰাইজে বিশেষ কিবা এটা কৰিবলগীয়া থাকিল নেকি? ৰাইজেতো কৰিছে, অশেষ কৰিছে। ৰাইজে ৰাইজে কি বহুত কৰিব, কৰিছে, চৰকাৰীভাৱে কিবা কৰিব লাগে? চৰকাৰীভাৱে কৰিব লগা আছে, বহুত কথা আছে। অকল কলাগুৰুজনাৰ নহয়, যিবিলাক মানুহে আমাৰ অসম জাতিটো গঢ় দি থৈ গ'ল, ই জ্যোতিপ্ৰসাদ আগৰৱালাই হওক, বিষ্ণুপ্ৰসাদ ৰাভাই হওক, লক্ষ্মীনাথ বেজবৰুৱাই হওক, প্ৰমুখ্যে যিসকলে আমাক দি থৈ গ'ল, তেখেতসকলক আমি সুন্দৰকৈ ৰাখিব লাগে। তেখেতৰ সৃষ্টিৰাজি হেৰাই যাব দিব নালাগে। ৰাইজক, নতুনকৈ উঠি অহা মানুহখিনিক, ল'ৰা ছোৱালীখিনিক অধ্যয়ন কৰিবলৈ সুবিধা দিব লাগে। তাৰ ওপৰত ডক্টৰ ডিগ্ৰী ল'বৰ কাৰণে সুবিধা দিব লাগে। তাৰ ওপৰত ডকুমেণ্ট্ৰি বনাবলৈ কাৰণে সুবিধা দিব লাগে। এইবিলাক বস্তুৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰিবৰ কাৰণে সুবিধা দিলে এই মানুহজনক গোটেই পৃথিৱী মানে চিনি পাব, বিষ্ণুপ্ৰসাদ চিনি পাবগৈ কেনেকৈ? ঘৰৰ চুকতে যদি মই সোমাই থৈ দিওঁ বস্তুখিনি, বিচাৰি নাপাব। বিষ্ণুপ্ৰসাদ ৰাভাক চিনি পাবৰ কাৰণে গোটেই পৃথিৱীক জনাব লাগিব, পৃথিৱীৰ মানুহ আহিব লাগিব বিচাৰি, তেতিয়াহে মানুহে গম পাব। গতিকে চৰকাৰক মই এটা অনুৰোধ কৰিম যে আমাৰ মানুহখিনিক জানিবলৈ দিয়ক, লুকুৱাই নাৰাখিব, যিমান পাৰে জানিবলৈ দিয়ক, যিমানে জনাব সিমানে তোমাৰ, আমাৰ, আপোনালোকৰ, ৰাইজৰ, অসমীয়া জাতিৰ নাম হ'ব, সুনাম হ'ব। পুত্ৰ হিচাপে আপুনি কিমান দিন দেউতাক পাইছে মই নাজানিম, তথাপিও কিবা স্মৰণীয় পিতৃ হিচাপে বিষ্ণুপ্ৰসাদ ৰাভা কেনেকুৱা আছিল, কিবা স্মৰণীয় মুহূৰ্ত আছে নেকি পিতৃ হিচাপে কেনেকুৱা আছিল? স্মৰণীয় মুহূৰ্ত বহুত আছে, ক'বলৈ গ'লে বহুত ক'ব লাগিব। আমাৰ জীৱনটো, মোৰ ভাইটি আৰু মোৰ জীৱনটো অলপ পিকুলীয়া, বেলেগ ল'ৰা ছোৱালীৰ লগত নিমিলে, সেইবিলাক কাহিনী বিশেষ নকওঁ। 1962 চনত যেতিয়া দেউতাক এৰেষ্ট কৰি লৈ যায়, এই মই যিটো ৰুমত আছোঁ, ইয়াত এজন সোণোৱাল বুলি এজন হাকিম আছিলে। আজি ৰাতিপুৱা শুই উঠি দেখোঁ দেউতা বিচনাত নাই, আমি কান্দি আছোঁ। এটা সময়ত এই সোণোৱাল ডাঙৰীয়াই মোৰ কাষতে থকা এগৰাকী, আমি পেহীদৈ বুলি মাতোঁ, একদম আপোন পেহীদৈ নহয় বোলো, একদম নিজৰ পেহীদৈৰ নিচিনা, তাকে মাতি ক'লে, বাইদেউ ৰাতি ৰাভাক এৰেষ্ট কৰি লৈ গ'ল পুলিচে, আৰ্মীয়ে, গতিকে তেখেত ল'ৰা ছোৱালীকেইটাক আপুনি লৈ যাওক। আৰু আমাক 1963 চনলৈকে তেখেতে পুহিছিল, 62 চনৰ পৰা 63 চনলৈকে। 63 চনত বৰহমপুৰ জেলৰ পৰা বিষ্ণু ওলাই আহে, ওলাই আহি আকৌ বিষ্ণুবাবক লগ পাওঁ। আৰু লগ পাওঁ মানে, আমি দেউতাক খুব লগ নাপাইছিলোঁ, বছৰত 12 মাহত আমি খুব বেছি, 2 মাহ বা 1.5 মাহলৈকে পূজাৰ সময়তো আহে, বহুজন মিটিং টিটিং কৰি পেলাই পূজাৰ সময়ত আহে, পূজাৰ সময়ত আহি আৰু তেজপুৰ বান থিয়েটাৰ নাটক কৰে। গতিকে লগ পোৱাৰ সুবিধাটোৱেই নহয়, যি অকণমান লগ পাইছিলোঁ, খুব আনন্দ কৰিছিল, ফূৰ্তি কৰিছিল। আমাৰ ওচৰ চুবুৰীয়া ল'ৰা ছোৱালীৰ লগত লৈ ফুটবল খেলাৰ কম্পিটিশ্যন পাতিছিলে, তাত আমাক চিল দিছিলে, কাপ দিছিলে, হিপি ফুৰে হিপি ফুৰে কৰিবৰ কাৰণে আমাক চিঞৰিব দিছিলে, নিজেই বক্তা হিচাপে ভাষণ দিছিলে। এনেধৰণৰ মানুহ আমি খুব, মই বিচাৰি পোৱা নাই আজিলৈকে অসমত, বিষ্ণুৰ দৰে মানুহ মই আজিও বিচাৰি পোৱা নাই। কণ কণ ল'ৰা ছোৱালীৰ পৰা একেবাৰে বৃদ্ধজনলৈকে, এইখন ঘৰৰ চোতালত বাৰান্দাত বহুত ডাঙৰ ডাঙৰ মানুহ, বহুত ডাঙৰ ডাঙৰ মানুহ সাহিত্যিক আহে, আহি পেলাই তেখেতসকলে, তেখেতসকলৰ লেখনি চাই দিব দিছে, দেখা নতুনকৈ উঠি অহা, দেখা লিখা মেলা আৰম্ভ কৰিছে, ভৱেন্দ্ৰনাথ শইকীয়াৰ পৰা আৰম্ভ কৰি, আব্দুল মালিকৰ পৰা আৰম্ভ কৰি, বহুত মানুহ এইখিনি সময়ত ইয়াত আহে, আহি তেওঁৰ লেখনিবিলাক চাই দিব দিয়ে, দাদা এইখিনি চাই দিবচোন কেনেকুৱা হৈছে লেখনিবিলাক, আৰু লেখনিবিলাক চাই দিয়ে। আৰু চাই দিওঁতে মনত পৰে মোৰ তেজপুৰৰ এজন গায়ক, এটা সময়ত তেওঁ বিহু গান গাই ফুৰিছিলে গোটেই অসমত, গোটেই অসমত বিহু গান গাই ফুৰিছিলে, আৰু এদিন বিহু গানৰ ওপৰত এখন কিতাপ লিখিছিলে। তেতিয়া দেউতাক কৈছিলে যে মই এখন কিতাপ লিখিছোঁ, আপুনি চাই দিব আৰু আপুনি কিবা এটা লিখি দিব। আগ কথা এটা লিখি দিছিলে বিষ্ণুপ্ৰসাদ, আগ কথাটোত কোনো দাড়ি কমা নাই, আৰম্ভণি কৰিছে আৰু শেষ কৰিছে দাড়ি, বাক্য এটা এটা বাক্য যে অসমৰ
নাচনীৰ টকা পৰুৱাৰ দৰে, ক'লা টকা পৰুৱাৰ দৰে কঁকাল, চিয়া কঁকাল তাৰ পৰা আৰম্ভ কৰি পেলাই লিখিছে। গতিকে এটা বাক্যত তেওঁ লিখি শেষ কৰিছে। এয়া হ'ল বিষ্ণুভাৰ মানে মহিমা। এইটো মহিমা কেতিয়াও কোনো মানুহে পাব নোৱাৰে আৰু নাপায়ো। শেষত এটা কথা সুধিম, যে প্ৰত্যেকগৰাকী শিল্পীয়ে বা গীতিকাৰ হওক যিনে নহওক, তেওঁলোকে বিচাৰে সন্তান আমুক হোৱাটো বিচাৰে, যে মই গান গাওঁ গতিকে মোৰ সন্তান নাই গান গাব বা আইএএছ অফিচাৰ কিবা। আপোনাৰ দেউতাই কি বিচাৰিছিলে? আপুনি একো বিচৰা নাছিলে, একো কোৱা নাছিল, একোৱে কোৱা নাই। কি হয় হ'ব, ল'ৰা ছোৱালী, ল'ৰা আমাৰ ল'ৰা, একো কল্পনাও নাই, আশাও নাই, যি হ'ব হ'ব। খালি মৃত্যুৰ আগদিনাখন দেউতাই কৈছিলে মাক হস্পিটেলত যে ই পঢ়া শুনা কৰিব নোৱাৰিব, এই তেজপুৰৰ আমাৰ ঢেকীয়াজুলিত যে মাটিখিনি আছে, এই ঢেকীয়াজুলিৰ মাটি খেতি মাটিখিনি এওঁক দি দিবা, ইয়াক দি দিবা, আৰু ই যাতে খেতি বাতি কৰি খাব পাৰে, পঢ়া শুনা কৰিব নোৱাৰিব, সেইখিনি কথা এজন কৃষক হ'ব বুলি আশা এটা কৰিছিল, আশা কৰিছিল। ধন্যবাদ জনাইছো দাদা, আৰু যথেষ্ট আপোনাৰ সময় কম বেছি সময় নহ'ব। এয়া আছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সুযোগ্য সন্তান ইতিহাস।